Hello guys, আমি নতুন শুট এটা কৰি আছো এক্স আৰু মোৰ চেনেলত আছিনা চেনেলত বাবুলৰ চেনেলত আহিব সো আপোনালোকক হিগ চাব পাৰিব আৰু মই আৰু আছিনা গানটো গাইছো সো আছিনা আমাৰ লগত আছে আপুনি কিবা কৰি যাও দেখা পাও পাও আৰু বাবুল একটিং কৰি আছে আমাৰ লগত পুৰা বঢ়িয়া সং আৰু সাকনা আমাৰ ফেন্স কিমান আছে ইয়াত ইয়ো হৰি সিংহ আমাৰ লগত হিৰোইন আছে হাই দিদি সো আপোনালোকে ভিডিওটো অতি ভালকৈ পাব সো আপোনালোকে ওয়াটিং কৰি দিব আমি নতুন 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 আপডেট আপোনাক দি থাকিম কেতিয়া আমি আপলোড কৰিম সো আপোনালোকে গানটো বহুত বঢ়িয়া হৈছে সো আপোনালোকে অলপ হিলাই দিব হেতু আখা ৰাখিলো আৰাইছনা পাই আমাৰ লগত পৰি আছ তই লিলি মাই ঠগিলি কি হবাৰু খালি তই মু তো এতিয়া মই ইয়াসিনদাৰ ওচৰত যাম ইয়াসিনদা একদম মজা হৈছে সকলে চাব বুলি আশা ৰাখিছো বাবুল আহা আমাৰ ইয়াত হিৰোইন বিলাক ইয়াত গৈ আছে বাইকত উঠি গ'ল ভিডিঅ'টো কেনেকৈ লাগিলে আজি আৰু আৰু bye.